আজি অভয়াপুৰী মহাবিদ্যালয়খন মই আহি দৰ্শন কৰিলোঁ। মহাবিদ্যালয় কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ যোগ দিয়াৰ কাৰণে। আমি ইতিমধ্যে অসমৰ গোটেই শিক্ষা ব্যৱস্থাৰ এটা সংস্কাৰ আৰু এটা নতুন শিক্ষানীতিৰ আধাৰত কিছু ব্যৱস্থা আমি গ্ৰহণ কৰা আৰম্ভ কৰিছোঁ আৰু সেইখিনিৰ পৰিপ্ৰেক্ষিতত মহাবিদ্যালয় কৰ্তৃপক্ষৰ লগত ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত এক আদান প্ৰদান কৰোঁ। এইখন এখন ঐতিহ্যমণ্ডিত মহাবিদ্যালয়, যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে, প্ৰায় 2500 ছাত্ৰ ছাত্ৰী ইয়াত আছে আৰু এই মহাবিদ্যালয়ৰ ঐতিহ্যৰ ধাৰাবাহিকতা ৰক্ষা কৰি ইয়াক এক উচ্চ শিক্ষাৰ খুব সবল অনুষ্ঠান হিচাপে গঢ়ি তোলাৰ কাৰণে আন্তঃগাঁথনি উন্নয়নকে ধৰি মানৱ সম্পদ সকলো দিশত চৰকাৰখনে পূৰ্ণ সহযোগিতা আগবঢ়াব। ছাৰ, আৰু অনলাইন যে শিক্ষকসকলৰ যিটো অনলাইন মিউচুৱেল ট্ৰান্সফাৰৰ পৰ্টেলটো আছে, খুলি দিয়াৰ বাবে দাবী জনাই আছে, সেই সম্পৰ্কত ছাৰ কি ক'ব? নাই, এইটো সম্পূৰ্ণ হৈছে, এইটো খুলিব। গতিকে শিক্ষকৰ যিখিনি প্ৰথম মিউচুৱেল ট্ৰেন্সফাৰখিনি আৰম্ভ হ'ব, তাৰ পাছত অন্যান্য নিৰ্দিষ্ট যিবিলাক কাৰণ আছে, কাৰণখিনিৰ ভিত্তিত অনলাইন যোগে ট্ৰেন্সফাৰ প্ৰক্ৰিয়াটো দুই দিনতে আৰম্ভ হৈ যাব। আজি অভয়াপুৰী মহাবিদ্যালয়খন মই আহি দৰ্শন কৰিলোঁ। মহাবিদ্যালয় কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ যোগ দিয়াৰ কাৰণে। আমি ইতিমধ্যে অসমৰ গোটেই শিক্ষা ব্যৱস্থাৰ এটা সংস্কাৰ আৰু এটা নতুন শিক্ষানীতিৰ আধাৰত কিছু ব্যৱস্থা আমি গ্ৰহণ কৰা আৰম্ভ কৰিছোঁ আৰু সেইখিনিৰ পৰিপ্ৰেক্ষিতত মহাবিদ্যালয় কৰ্তৃপক্ষৰ লগত ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত এক আদান প্ৰদান কৰোঁ। এইখন এখন ঐতিহ্যমণ্ডিত মহাবিদ্যালয়, যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে, প্ৰায় 2500 ছাত্ৰ ছাত্ৰী ইয়াত আছে আৰু এই মহাবিদ্যালয়ৰ ঐতিহ্যৰ ধাৰাবাহিকতা ৰক্ষা কৰি ইয়াক এক উচ্চ শিক্ষাৰ খুব সবল অনুষ্ঠান হিচাপে গঢ়ি তোলাৰ কাৰণে আন্তঃগাঁথনি উন্নয়নকে ধৰি মানৱ সম্পদ সকলো দিশত চৰকাৰখনে পূৰ্ণ সহযোগিতা আগবঢ়াব। ছাৰ, আৰু অনলাইন যে শিক্ষকসকলৰ যিটো অনলাইন মিউচুৱেল ট্ৰান্সফাৰৰ পৰ্টেলটো আছে, খুলি দিয়াৰ বাবে দাবী জনাই আছে, সেই সম্পৰ্কত ছাৰ কি ক'ব? নাই, এইটো সম্পূৰ্ণ হৈছে, এইটো খুলিব। গতিকে শিক্ষকৰ যিখিনি প্ৰথম মিউচুৱেল ট্ৰেন্সফাৰখিনি আৰম্ভ হ'ব, তাৰ পাছত অন্যান্য নিৰ্দিষ্ট যিবিলাক কাৰণ আছে, কাৰণখিনিৰ ভিত্তিত অনলাইন যোগে ট্ৰেন্সফাৰ প্ৰক্ৰিয়াটো দুই দিনতে আৰম্ভ হৈ যাব। আজি অভয়াপুৰী মহাবিদ্যালয়খন মই আহি দৰ্শন কৰিলোঁ। মহাবিদ্যালয় কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ যোগ দিয়াৰ কাৰণে। আমি ইতিমধ্যে অসমৰ গোটেই শিক্ষা ব্যৱস্থাৰ এটা সংস্কাৰ আৰু এটা নতুন শিক্ষানীতিৰ আধাৰত কিছু ব্যৱস্থা আমি গ্ৰহণ কৰা আৰম্ভ কৰিছোঁ আৰু সেইখিনিৰ পৰিপ্ৰেক্ষিতত মহাবিদ্যালয় কৰ্তৃপক্ষৰ লগত ইয়াৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত এক আদান প্ৰদান কৰোঁ। এইখন এখন ঐতিহ্যমণ্ডিত মহাবিদ্যালয়, যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে, প্ৰায় 2500 ছাত্ৰ ছাত্ৰী ইয়াত আছে আৰু এই মহাবিদ্যালয়ৰ ঐতিহ্যৰ ধাৰাবাহিকতা ৰক্ষা কৰি ইয়াক এক উচ্চ শিক্ষাৰ খুব সবল অনুষ্ঠান হিচাপে গঢ়ি তোলাৰ কাৰণে আন্তঃগাঁথনি উন্নয়নকে ধৰি মানৱ সম্পদ সকলো দিশত চৰকাৰখনে পূৰ্ণ সহযোগিতা আগবঢ়াব। ছাৰ, আৰু অনলাইন যে শিক্ষকসকলৰ যিটো অনলাইন মিউচুৱেল ট্ৰান্সফাৰৰ পৰ্টেলটো আছে, খুলি দিয়াৰ বাবে দাবী জনাই আছে, সেই সম্পৰ্কত ছাৰ কি ক'ব? নাই, এইটো সম্পূৰ্ণ হৈছে, এইটো খুলিব। গতিকে শিক্ষকৰ যিখিনি প্ৰথম মিউচুৱেল ট্ৰেন্সফাৰখিনি আৰম্ভ হ'ব, তাৰ পাছত অন্যান্য নিৰ্দিষ্ট যিবিলাক কাৰণ আছে, কাৰণখিনিৰ ভিত্তিত অনলাইন যোগে ট্ৰেন্সফাৰ প্ৰক্ৰিয়াটো দুই দিনতে আৰম্ভ হৈ যাব।